নমস্কাৰ মাই নিউজ এনি চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅত মই বন্দিতা ভাৰত বাংলাদেশৰ মাজত ৰেল সেৱা পুনৰ আৰম্ভ দুটা বছৰে বন্ধ হৈ আছিলে ৰেল সেৱা কোভিড মহামাৰীৰ বাবে দুটা বছৰ বন্ধ হৈ আছিলে ৰেল সেৱা কলিকতা ৰেল ষ্টেচনৰ পৰা বাংলাদেশৰ খুলনালৈ বন্ধন এক্সপ্ৰেছ ট্ৰেইনখনে যাত্ৰা কৰে মৈত্ৰী এক্সপ্ৰেছ ট্ৰেইনখনৰো কলিকতা আৰু ঢাকাৰ মাজত সেৱা আৰম্ভ হোৱাৰ কথা আছে আনহাতে মৈত্ৰী এক্সপ্ৰেছ এসপ্তাহত পাঁচ দিন চলাচল কৰিব বুলি জানিবলৈ পোৱা গৈছে এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ মই পুনৰবাৰ জনাইছো কিয়নো ভাৰত বাংলাদেশৰ মাজত ৰেল সেৱা পুনৰ আৰম্ভ কোভিড মহামাৰীৰ বাবে দুটা বছৰে বন্ধ হৈ আছিলে এই ৰেল সেৱা দুটা বছৰে বন্ধ হৈ আছিলে ৰেল সেৱা আৰু তাৰ পাছতে আৰম্ভ হৈছে এই ৰেল সেৱা কলিকতা ৰেল ষ্টেচনৰ পৰা বাংলাদেশৰ খুলনালৈ বন্ধন এক্সপ্ৰেছ ট্ৰেইনখনে যাত্ৰা কৰে আৰু জানিবলৈ পোৱা মতে মৈত্ৰী এক্সপ্ৰেছ ট্ৰেইনখনৰো কলিকতা আৰু ঢাকাৰ মাজত সেৱা আৰম্ভ হোৱাৰ কথা চলি আছে এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ দুবছৰৰ অন্তত ভাৰত বাংলাদেশৰ মাজত ৰেল সেৱা পুনৰ আৰম্ভ কোভিড মহামাৰীৰ বাবে দুটা বছৰ বন্ধ হৈ থকাৰ পিছত আজিৰ পৰা ভাৰত আৰু বাংলাদেশৰ মাজত ট্ৰেইন চলাচল পুনৰ আৰম্ভ হৈছে আজি কলিকতাৰ ৰেল ষ্টেচনৰ পৰা বাংলাদেশৰ খুলনালৈ বন্ধন এক্সপ্ৰেছ ট্ৰেইনখনে যাত্ৰা কৰে ইষ্টাৰ্ণ ৰেলৱেৰ এগৰাকী বিষয়াই এই তথ্য জনায় মৈত্ৰী এক্সপ্ৰেছ ট্ৰেইনখনেও কলিকতা আৰু ঢাকাৰ মাজত সেৱা আৰম্ভ হোৱাৰ কথা চলি আছে আৰু আজি পুৱা 7:10 কলিকতা ৰেলৱে ষ্টেচনত বন্ধন এক্সপ্ৰেছ ট্ৰেইনখনে খুলনাৰ উদ্দেশ্যে মাৰে আৰু বন্ধন এক্সপ্ৰেছ সপ্তাহত দুবাৰ চলাচল কৰাৰ বিপৰীতে কলিকতা আৰু ঢাকাৰ মাজত চলাচল কৰা মৈত্ৰী এক্সপ্ৰেছ সপ্তাহত পাঁচ দিন চলাচল কৰিব এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ কিয়নো ভাৰত বাংলাদেশৰ মাজত ৰেল সেৱা পুনৰ আৰম্ভ হৈছে দুটা বছৰে বন্ধ হৈ আছিল যিহেতু ৰেল সেৱা কোভিড মহামাৰীৰ বাবে দুটা বছৰ বন্ধ হৈ থাকিবলগীয়া হৈছিলে ৰেল সেৱা কলিকতাৰ ৰেল ষ্টেচনৰ পৰা বাংলাদেশৰ খুলনালৈ বন্ধন এক্সপ্ৰেছ ট্ৰেইনখনে যাত্ৰা কৰে আৰু মৈত্ৰী এক্সপ্ৰেছ ট্ৰেইনখনৰো কলিকতা আৰু ঢাকাৰ মাজত সেৱা আৰম্ভ হোৱাৰ কথা আছে বন্ধন এক্সপ্ৰেছ সপ্তাহত দুবাৰ চলাচল কৰিব আনহাতে মৈত্ৰী এক্সপ্ৰেছ সপ্তাহত পাঁচ দিন চলাচল কৰিব এনেদৰে তথ্য প্ৰকাশ পোৱা দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তৰ সেই গুৰুত্বপূৰ্ণ খবৰ যিহেতু ভাৰত বাংলাদেশৰ মাজত ৰেল সেৱা পুনৰ আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে দুটা বছৰে বন্ধ হৈ আছিলে ৰেল সেৱা কোভিড মহামাৰীৰ বাবে দুটা বছৰ বন্ধ কৰি ৰাখিবলগীয়া হৈছিলে এই ৰেল সেৱা কিন্তু বৰ্তমান পুনৰ মুকলি কৰি দিছে ভাৰত বাংলাদেশৰ মাজত ৰেল সেৱা এতিয়া পুনৰ আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে দুটা বছৰে যিহেতু বন্ধ হৈ আছিলে এই ৰেল সেৱা ভাৰত বাংলাদেশৰ মাজত ৰেল সেৱা পুনৰ আৰম্ভ হোৱা দেখিবলৈ পোৱা গৈছে যিহেতু কোভিড মহামাৰীৰ বাবে দুটা বছৰ বন্ধ হৈ আছিলে আৰু আজি আৰম্ভ হৈছে ভাৰত বাংলাদেশৰ মাজৰ ৰেল সেৱা জানিবলৈ পোৱা মতে কলিকতা ৰেল ষ্টেচনৰ পৰা বাংলাদেশৰ খুলনালৈ বন্ধন এক্সপ্ৰেছ ট্ৰেইনখনে যাত্ৰা কৰিছে আৰু বন্ধন এক্সপ্ৰেছ সপ্তাহত দুবাৰ চলাচল কৰিব আনহাতে মৈত্ৰী এক্সপ্ৰেছ নামৰ ট্ৰেইনখন সপ্তাহত পাঁচ দিন চলাচল কৰিব মাই নিউজ এনি চাই থকাৰ বাবে ধন্যবাদ